যিকোনো মুহূর্ত খারিজ হব জিঙ্কি মিলির জামিন সরকারি অধিক্তার অনৈতিক বাবে অগ্রিম জামিন লাভ করা জিঙ্কি মিলির জামিনের বিরুদ্ধে ৰাজ্য সরকারে আদালত দাখিল কৰিব ইন্টার লকেটরি এপ্লিকেশন ইতিমধ্যে এই আবেদন দাখিল করার উচ্চ ন্যায়ালয়ে অনুমতিও প্রদান করেছে শুনানির পিছত খারিজ পাৰে জিঙ্কি মিলির জামিন নিলম্বিত সরকারি অধিবক্তা বিদ্যুৎ বিকাশ গগৈর ঘটনাক কেন্দ্র করে তীব্র প্রতিক্রিয়া ট্রেডিং প্রবঞ্চনা গোসর অগ্রিম জামিন লাভ করেছিল সুমি আত্মীয় জিঙ্কি মিলিয়ে সংশ্লিষ্ট উচ্চ পদস্থ কর্তৃপক্ষক অবগত নক আদালত ডিগড় সরকারি অধিবক্তা বিদ্যুৎ বিকাশ গগৈয় আদালত দুর্বল যুক্তি দাঙি ধরলে জিঙ্কি মিলিয়ে জামিন পালে কোনো আপত্তি নাই বলে বক্তব্য আগবঢ়ালে বিদ্যুৎ বিকাশ গগৈ এই কার্যত জড়িত তিনজন ডিলিং এসিস্টেটক কর্তব্য গাফিলতিৰ অভিযোগত নিলম্বন করা হয়েছে উল্লেখযোগ্য যে জিঙ্কি মিলি সুমি বরার বয়েক মঙ্গলবার জামিন লাভ করেছিল জিঙ্কি মিলিয়ে সরকারি অধিবক্তার এই কার্যক অত্যন্ত ঘৃণনীয় আর নজিরবিহীন প্রতিক্রিয়া প্রকাশ ডিব্রুগ বার এসোসিয়েশনের সম্পাদক সত্যব্রত শর্মার এই ঘটনা ঘটিছে ঘটিলে এটা জঘন্য আপোনাৰ এডভোকেসি যে আপনার কোড অফ কন্ডাক্ট তার বাইর কথা কাম করলে সেই কামটো অত্যন্তৃণনীয় আৰু যেতিয়া বেল পেপাৰছখিনি ছাপ্ৰেছ কৰি পেলাই যিজন মাকন ফুকনক যাক ক'ব লাগিছিল যিজনে যাক এণ্ট্ৰাছ কৰা আছিল তেওঁক নকৈ নিজে কৈ গোটেই মেটাৰটো বিদ্যুৎ বিকাশ বিভাগে যিটো কাম কৰিলে গোটেই মেটাৰটো আপোনাৰ ঢিলাই দি পেলাই যিটো বে বেলৰ হেৰি কৰিলে এইটো আমি কোনেও সাধাৰণতে অসমত মই আগতে এনেকুৱা কথা শুনা নাই এনেকুৱা ইমান পাব্লিক হেৰি হয় এই প্ৰথমবাৰ এনেকৈ শুনা গৈছে আৰু যিটো কাম কৰিছে এইটো কাম আপোনাৰ যিটো আমাৰ এডভোকেটছ এক্টৰ এইটো আপোনাৰ এডভোকেট এক্টছৰ প্ৰভিজনছবিলাকো ভাইলেট কৰিছে থাৰ্টি ফাইভ ওৱানৰ আণ্ডাৰত তেওঁৰ এগেইনষ্টে বিহিত আপোনাৰ ব্যৱস্থা বাৰ কাউঞ্চিল অফ আছামে চুমটোও ল'ব পাৰে বা তেওঁৰ এগেইনষ্টে কমপ্লেইণ্টো দিব পাৰে বৰ্খাস্ত কৰিছে ঠিক আছে যি যিটো বৰখাস্ত কৰিছে সেই বৰ্খাস্ত এটা এটা হেৰি হ'ল সেইটো গভমেণ্টে লৈ চৰকাৰে লৈছে চৰকাৰৰ ফালৰ পৰা কিন্তু এডভোকেট এজ লাৰ্জ যাতে আৰু এনেকুৱা ঘটনা নহয় বা তাৰ কাৰণে ক'বলৈ হ'লে তেওঁৰ ওপৰত তাৰ ওপৰত কিন্তু মই ভাবোঁ যে বাৰ কাউঞ্চিল অফ আছামৰ ওচৰত এটা কমপ্লেইন দিয়া উচিত তাৰ প্ৰভিজন আছে আৰু তেওঁৰ ওপৰত উপযুক্ত ব্যৱস্থা ল'ব লাগে চৰকাৰী অধিবক্তাই চৰকাৰে বিচৰা ধৰণে সবল যুক্তি প্ৰদৰ্শন কৰিব নোৱাৰিলে বিহিত ব্যৱস্থাৰ সন্মুখীন হ'বই ভৱিষ্যতে যাতে এনে নহয় এই মন্তব্য জ্যেষ্ঠ অধিবক্তা বিজন মহাজনৰ জামিনৰ প্ৰক্ৰিয়া ইত্যাদি আইনৰ যিখিনি প্ৰক্ৰিয়া সেইখিনি আদালতৰ মজিয়াত কিদৰে সম্পাদিত হয় চৰকাৰী অধিবক্তাসকলৰ জৰিয়তে অসম চৰকাৰৰ অসম চৰকাৰ ক্লায়েণ্ট চৰকাৰী অধিবক্তাসকলে অসম চৰকাৰৰ ইণ্টাৰেষ্ট লুকাপ্তাৰ কৰে সেই ইণ্টাৰেষ্ট লুকাপ্তাৰ কৰাৰ ক্ষেত্ৰত যদি কোনোবাই ব্যৱস্থা তেখেতসকলে সাৱলীলভাৱে গ্ৰহণ কৰিব লাগে তাক যদি নকৰে এনে পৰিস্থিতিৰ কিন্তু নিশ্চয় সন্মুখীন হ'বই এনে গোচৰবিলাকৰ ক্ষেত্ৰত এনে গোচৰবিলাকৰ ক্ষেত্ৰত চৰকাৰৰ নিজৰ পলিচি আছে চৰকাৰে ৰাইজৰ হিতাৰ্থে কাম কৰে আৰু আজিৰ চৰকাৰে ভাবিছে আৰু ভাবাটো সঠিকভাৱে ভাবিছে যে এই আনডিপি আনৰেগুলেটেড ডিপজিট যাতে অসমৰ স্কীমবিলাক যিসকলে কৰি আছে তেনে ব্যক্তি প্ৰতিষ্ঠান ইত্যাদি ইত্যাদি ইত্যাদিবিলাক যাতে অসমৰ মাটিৰ পৰা সমুলঞ্চ নাইকিয়া হৈ যায় এনে যি ব্যৱস্থাপনা তাক কৰাৰ ক্ষেত্ৰত নিশ্চিতভাৱে চৰকাৰী উকিলসকলে সক্ৰিয়ভাৱে সহযোগিতাই নহয় প্ৰদৰ্শন কৰিব লাগিব আদৰ্শ আদালতৰ মজিয়াত আৰু সেই প্ৰদৰ্শন কৰাৰ ক্ষেত্ৰত যদি কোনোবা ব্যৰ্থ হৈছে নিশ্চিতভাৱে এনে যি ব্যৱস্থা চৰকাৰে গ্ৰহণ কৰিলে তাক আকৌ ব্যৱহাৰ কৰিবলৈ চৰকাৰ নিশ্চয় চৰকাৰ নিশ্চয় বদ্ধপৰিকৰ হৈ থাকিব আৰু এটা ৰাইট মেছেজ সমাজলৈ দিছে যাতে এনেধৰণৰ অপকৰ্ম যদি হৈছে সেনে অপকৰ্ম যাতে আৰু ভৱিষ্যতে আদালতৰ মজিয়াত আপোনালোকেতো নিশ্চয় কথাখিনি শুনিলেই আৰু বিজয় মহাজন তেখেত হৈছে এজন জ্যেষ্ঠ অধিবক্তা আৰু তেখেতৰ কথা সঁচাকৈ বহুত বেছি গ্ৰহণযোগ্য আৰু তেখেতৰ কথা কিন্তু আপোনালোকে শুনিলেই আৰু আপোনালোকেতো নিশ্চয় জানে চুমি বৰাৰ বৈয়েক জিংকিমেনীৰ জামিন প্ৰদানলৈ ন্যায়িক প্ৰক্ৰিয়া অথন্তৰ হৈছিলে কাৰণ আদালতৰ চৰকাৰী পক্ষক লৈ যুক্তি দৰ্শোৱা অধিবক্তা বিদ্যুৎ বিকাশ গগৈক বৰখাস্ত্ৰ আৰু আদালতত চৰকাৰৰ ফালৰ পৰা নিলম্বিত ভূমিকা গ্ৰহণ কৰিছিল অধিবক্তাই চৰকাৰী অধিবক্তা কাৰ্যালয়ত সহায়কো বখাস্ত আপোনালোকে নিশ্চয় গম পাইছে কাৰণ এই টকা খোৱা এই ভয়ংকৰ কাণ্ডটোৰ লগত অকল চুমি তাৰ্কিকেই নহয় চুমিৰ বৈয়ে ককায়েকো জড়িত হৈ আছে আৰু যিহেতু ককায়েক পলাতক আছে আপোনালোকে নিশ্চয় জানে এতিয়া যিকোনো মুহূৰ্তত খাৰিজ হ'ব জিংকিমিনিৰ অগ্ৰিম জামিন আপোনালোকে নিশ্চয় গম পাইছে যিহেতু জামিন লাভ কৰিছে জিংকিমিনীয়ে চুমি বৈকে আৰু আদালতত বিপথে পৰিচালনা ফৰিয়াদী অধি অধিবক্তাৰ জামিন খাৰিজৰ দাবীৰে আদালতত আবেদন চৰকাৰী অধিবক্তাৰ অনৈতিক কাৰ্যক গৰিহণা আইনজীৱী জীৱীৰ সঁচাকৈ বহুত বেছি বেয়া লাগে কাৰণ এনেকুৱা এটা ভয়ংকৰ ঘটনা সংঘটিত কৰিলে যি নেকি চুমিয়ে সাতদিন ধৰি পেলাই আপোনালোকে নিশ্চয় গম পাইছে পলাতক আছিলে কিন্তু তেখেতে কৈছে যে মানে তাৰ্কিকৰ ঘৰত আছিলোঁ বুলি কৈছে গাঁৱৰ ঘৰত কিন্তু তাত যেতিয়া সোধা পোছা কৰা যায় তেখেত কিন্তু তাত নাই আৰু তাৰ্কিকৰ ভায়েকে বহুতখিনি মানে পলোৱাত এই সকলোখিনি ক্ষেত্ৰত সহায় কৰিছিলে আৰু তেখেতো অলৰেডি মানে গ্ৰেটাৰ হৈছে আপোনালোকে নিশ্চয় গম পাইছে জেল জেল জেলত আছে এতিয়া যিহেতু জেললৈ প্ৰেৰণ কৰিছে গতিকে এনেকুৱা বেআইনী কাম কৰি পেলাই যেতিয়া অতি সোনকালে যেতিয়া মানে জামিন পাই যায় সঁচাকৈ বহুত বেছি বেয়া লাগে কাৰণ উচিত তদন্ত নহ'লে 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 এটাৰ পিছত এটা অপৰাধী আমাৰ অসমখনত ভৰি পৰিব কাৰণ এওঁলোকতো ৰাইজৰ টকা লুটি পাতি খাইছে যেতিয়া হত্যাকাণ্ড কম নহয় হয়নে নহয় কওক কাৰণ ৰাইজৰ কষ্টৰ টকা কিছুমানৰ ক'লা ধন আছে বহুত কোটি কোটি টকা আছে এইবিলাকত বিনিয়োগ কৰিব কিন্তু সাধাৰণ শ্ৰেণী ৰাইজক যেতিয়া লোভ দেখাই দিব নহয় জানো যিহেতু এইবোৰ বস্তু আপোনালোকে নিশ্চয় গম পাইছে কিছুমান ইউটিউব ক্ৰিয়েটৰে শ্বেয়াৰো কৰিছিলে তাৰ ফলত বহুত সাধাৰণ শ্ৰেণীৰ ৰাইজো এইবিলাকত আগবাঢ়ি যাবই গতিকে আৰু এ এনেকৈ যদি মানে জামিন লাভ কৰে আৰু দ্বিতীয় প্ৰজন্মই আকৌ এনেকৈ আগবাঢ়ি আহিব আকৌ এনেকৈ ৰাইজৰ পৰা লুটি পুতি খাব গতিকে একদম পুলিৰ পৰা শিপালৈকে যাতে উঘালি পেলাই আমি এইটোৱে জানো গতিকে মানে উচিত তদন্ত হ'ব লাগে হয়নে নহয় কওক আপোনালোকে নিশ্চয় গম পাইছে চুমিৰ বহুত ডাঙৰ ডাঙৰ মানুহৰ হাত আছে আৰু চুমিয়ে মানে ঘটনাটোক লৈ পেলাই কেইবাজন চিকিৎসক অভিনেতা অভিনেত্ৰী নামো সাঙুৰ খাইছে আৰু বহুতে টকা বিনিয়োগ কৰিছিলে আৰু এজন আৰক্ষী বিষয়া নিলম্বন হৈছিলে আৰু এটাৰ পিছত এটা এতিয়ালৈকে ওলাই আছে আৰু যাতে অতি সোনকালে যাতে তাতে জামিন নাপায় যাতে উচিত তদন্ত হ'ব লাগিব হনে নহয় কওক কাৰণ এটা বাইছ বছৰীয়া ল'ৰাৰ পৰা এনেকৈ টকা লোৱাটো জানো উচিত আপোনালোকে কওকচোন তেখেতে ক'ত টকা পাইছিল সুধিব লাগিছিল কিন্তু তেখেতে বি এনী কাম কৰি পেলাই ৰাইজৰ টকা লুটি পুতি খাইছে নহয় জানো মিছা আশা দি ডাবুল কৰিম বুলি কয় গতিকে উচিত তদন্তটো হ'বই লাগিব কাৰণ আৰু এতিয়ালৈকে চুমিয়ে সঁচা কথা কোৱাই নাই আৰু যিহেতু চুমিয়ে পাঁচদিন ধৰি পেলাই আৰক্ষীৰ জিম্মাত আছিলে যেতিয়া আৰক্ষীয়ে ক কুৱেশ্যন কৰে যেতিয়া সোধে তেতিয়া কাণত ভাঙি পৰে আৰু গোটেইকেইজনে কথা অমিল হয় নহয় কওক যি নেকি চুমিৰ কথা অমিল চাৰ্কিকৰ কথা অমিল গোটেইকেইজনৰ কথাৰ লগত ইজনৰ কথা সিজনৰ কোনো মিল নাই আৰু এনেকৈ যদি মানে আপোনালোকে নিশ্চয় গম পাইছে যেতিয়া চুমি মানে যেতিয়া গ্ৰেপ্তাৰ হৈছিলে এটা পাক মুহূৰ্তত আৰু গ্ৰেপ্তাৰ হোৱাৰ পিছত যিটো ভিডিঅ' প্ৰেৰণ কৰা হৈছিলে সেই ভিডিঅ'টোত এনেকুৱা ধৰণৰ অহংভাগ এটা দেখা পোৱা গৈছিলে যে এনেকুৱা দেখা গৈছিলে যে চুমিয়ে অতি সোনকালে মানে জামিন পাই যাব কাৰণ তেখেতে যিহেতু সংবাদদাতা বন্ধুসকলকে হত্যা কৰিলে ফাঁচি দিছে বুলি তেখেতে কৈছিলে কাৰণ তেখেতৰ নিউজ বজাই থকাৰ কাৰণে গতিকে আইনৰ ওপৰত বিশ্বাস আছে তেখেতৰ গতিকে আইনে উচিত তদন্ত কৰিব আৰু তেখেতে মানে অতি সোনকালে মানে জামিন পাব এনেকুৱা ধৰণৰ মানে কথা কৈছে আৰু তেখেতে কানি কানি ৰঞ্জিতলে নহ'ব নহয় জানো গতিকে এশ গৰু মাৰিলে বাঘৰু মৰণ আৰু এইবোৰ কৰাতকৈ তেখেতৰ নিজৰ কষ্টৰেই আজি খাই থাকিব পাৰিলে হয় এনেকৈ লোকৰ পৰা কোটি টকীয়া বস্তু আশা কৰি পেলাই কি লাভ হ'ল এতিয়া অ'ত আদালত অ'ত জেল ঘূৰি থাকিবলগীয়া হৈছে এতিয়া কিমান বছৰলৈ জেলত থাকিব লাগে তাৰো কোনো ঠিক নাই কাৰণ চুমিৰ বয়কৰ ক্ষেত্ৰতে আপোনালোকে গম পাইছে যে তেখেতে ইমান সোনকালে কেনেকৈ জামিন পালে গতিকে উচিত তদন্ত হ'বই লাগিব আমাৰ মামায়ো এইটো ক্ষেত্ৰত গুৰুত্ব দিছে আমি সেইটোৱে জানো ঠিক আছে মোৰ ক'বলগীয়াখিনি ইমানেই আপোনালোকৰ যদি কিবা ক'বলগীয়া আছে কমেণ্ট এটা কৰিবলৈ নাপাহৰিব